যিসকল কেণ্ডিডেটে এপ্লিকেশ্যন কৰিছিলে ডাইৰেক্টৰ অফ টি ট্ৰাইবছ ৱেলফেয়াৰ অসম কেইবাটাও ডিপ্ল'মা কৰ্ছ আছিলে আণ্ডাৰ ভেৰিয়াছ ইনষ্টিটিউট অফ পাৰামেডিকেল ছায়েন্স ইয়াৰ শ্বৰ্ট লিষ্টেড কেণ্ডিডেটৰ নামবোৰ আহিছে আপোনালোকে 18 ডিচেম্বৰ 2020 দিনৰ 9:30 বজাত আপোনালোকৰ ডকুমেণ্টছবোৰ লৈ যাব লাগিব এড্ৰেছ দিয়া হৈছে ডাইৰেক্টৰ অফ ট্ৰি ট্ৰাইবছ ৱেলফেয়াৰ ৰূপনগৰ গুৱাহাটী আছাম পিন নম্বৰ 7810032 আপোনালোকে ডকুমেণ্টছবোৰ লৈ যাব লাগিব মাৰ্কশ্বীট পাছ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট বেংক পাছবুক চব অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব আৰু যিবিলাকে ডকুমেণ্টছবোৰ নিবলৈ ফেইল হ'ব তেওঁলোকক ডিছকোৱালিফিকেশ্যন কৰাই দিয়া হ'ব এবাৰ নামবোৰ চাই ল'ব শ্বৰ্ট লিষ্টেড